আজি আহিছো আমি সোণৰ বজাৰত কিনিবলে নহয় জাস্ট সাবলেহে হয় এখনৰ নাম হল গোলচুক ইয়াত বহুত কেখন সোণৰ দোকান আছে সবলক আজি এক্সপ্লোৰ কৰো আমি গোলচুক এতিয়া আমি গোল চুকৰ চেণ্টাৰত আছো এই নাওখন দেখিছে কাঠৰে ট্ৰেডিচনেল বস্তু থৈ দিছে আৰু কি হয় এই চেণ্টাৰ এইটো আৰু চাৰিওপিনে গোল্ডৰ দোকান এই গোটেই ৰ'ব মই দেখাই দিছোঁ এই গলিবোৰ আছে এইটো এটা গলি এইপিনে এটা আছে এইটো এটা হ'ল আপোনাৰ সেইটো এটা এইপিনে এটা চাৰিওপিনে সোণ ৰূপ ডায়মণ্ডো আছে লৈ লোৱা এক কিলোমান ডায়মণ্ড লৈ লোৱা সৰু ডায়মণ্ডৰ বস্তুবোৰ ভাল লাগে ডাঙৰ ডাঙৰ নহয় ডাঙৰটো দামো বেছি ইয়াত এটা স্পেচিয়েলিটি আছে এই চুকটোৰ ইয়াত এটা বস্তু পায় আপোনাৰ নিজৰ নাম এৰাবিকত হওক বা ইংলিছত হওক তেওঁলোকে গোল্ডেৰে ডিজাইন কৰি পেণ্ডেণ্ট বনাই দিয়ে লকেট বনাই দিয়ে সোণৰ চেইনবোৰত চ' ইয়াত এইটো স্পেচিয়েলিটি ইয়াত সেইটো পায় কাষ্টমাইজড নিজৰ নাম লিখি আপুনি নিজৰ ফেমিলি মেম্বাৰক বা নিজৰ কাৰণেও হ'লেও গিফ্ট হিচাপে ল'ব পাৰে চ' সেইটো ইয়াত খুব ফেমাছ এই গোল্ড চুটটো চল্লিছখনমান গোল্ডৰ দোকান আছে অকল গোল্ড নহয় ডায়মণ্ড পাৰ্ল প্লেটিনাম চিলভাৰ গোটেইবোৰ গহনাই পায় ইয়াতে চাৰিওপিনে ইমান সোণৰ দোকানেৰে ভৰ্তি অহাটো অলপ ৰিস্কি হৈ যায় কেতিয়া শ্বপিং কৰি দিয়ে ঠিক নাইতো নাই মোৰ গোল্ডত ইণ্টাৰেষ্ট নাই লাকি তেখেত হয় মোৰ গোল্ডত খুব এটা বেছি ইণ্টাৰেষ্ট নাই থকাখিনিয়ে মোৰ পিন্ধাই নহয় লকাৰত সোমাই থৈছোঁ হয় বাৰু সেইটো হয় কিন্তু বেলেগ বস্তুত কম্পেনচেট কৰি দিয়ে কাপোৰত কম্পেনচেট কৰোঁ খুব ধুনীয়া জুৱেলাৰী ডিছপ্লে কৰি পেইণ্টিং কিছুমানো বনাই থৈছে ইয়াত এখন চাওক কি সুন্দৰ আৰ্ট কৰিছে এইবোৰ একদম মাইনৰ ডিটেইলছবোৰ ডিজাইনবোৰ দি আৰু আছে বহুতকেইখন এনে এখন আছে ইমান হেভি হেভি ছেটবোৰ পিন্ধে ইয়াত এনেকুৱা ব্ৰাইডেল ছেটবোৰৰ কাৰণে এই চুকটো খুব বিখ্যাত ইয়াতো ইয়াৰে লোকেল মানুহবোৰে খুব পইচা থকা মানুহ গোটেইবোৰ চ' এনেকুৱা হেভি হেভি জুৱেলাৰী স্পেচিয়েলি কইনাবোৰে পিন্ধে চ' তাৰ কিছুমান ডিছপ্লে ফটো ডিছপ্লে কৰি থৈছে ইয়াত আমাৰ পৰা নকল মাৰিছে জোৰকে নকবা জেলত ভৰাই থ এইবোৰো ইহঁতে ইনফেক্ট হেড টু টো পুৰা গোল্ডে পিন্ধে এইটো চাওক মূৰটো এইটো গোল্ডৰে চুলিটো ইনফেক্ট এইবোৰ গোটেই গোল্ডৰ খাৰু আৰু গোটেই ভৰি লয় আৰু গোল্ড ভৰি থাকে তেওঁলোকৰ কইনাবোৰৰ মানুহ ষ্ট্ৰং হ'ব লাগিব কিন্তু ইমান দুজনৰ জুৱেলাৰী পিন্ধিব এনেকে বেকা হৈ যাব এইটো এটা এইটো জোনবিৰিৰ নিচিনা আমাৰ
আঙুঠি চোৱা কিমান আঙুঠি পিন্ধিছে বিভিন্ন ডিজাইনৰ আঙুঠি এয়া হল পেণ্ডেণ্ট ব্ৰেচলেট এটা কাষ্টমাইজড এলফাবেট লিখা আছে এইবোৰ আৰু নিজৰ যিকোনো ডিজাইনৰো দিব পাৰে কোনোবাই বিচাৰিলে তেওঁলোকে বনাই দিব এইবোৰ ডায়মণ্ডে হয় গোটেইখিনি এইখিনি আৰু কাটাৰত কাটাৰ বুলি নহয় মিডিল ইষ্টত আপোনাৰ গোল্ডৰ কোৱালিটিটো ভাল হয় কম্পেৰেটিভলি ইন আমাৰ এইপিনে যোনটো পোৱা যায় তাৰ 22 কেৰেটটো আৰু ইয়াৰে 22 কেৰেট তাৰ পিউৰিটিটোৰ মাজত ডিফাৰেঞ্চ আছে অলপ প্লাছ ইয়াত টেক্স নথকাৰ কাৰণে দামটো অলপ কমো পৰে বেছি কম নহয় আজিকালি কিন্তু এটা শ্লাইট ডিফাৰেঞ্চ আহে অলপ ডিজাইনবোৰ বেলেগ হয় ইয়াত আচলতে বহুত বেলেগ বেলেগ দেশৰ মানে ধৰক কাৰিকৰে ডিজাইনবোৰ কৰে টাৰ্কিছ ডিজাইন থাকে ছিংগাপুৰিয়ান ডিজাইন থাকে চ' বেলেগ বেলেগ ডিজাইন লৈ কাৰিকৰৰ মানে চাৰ্জটো বেছি কম হয় আমি চাইছিলো নহয় এবাৰ টাৰ্কিছ ডিজাইনটো বহুত এক্সপেঞ্চিভ হয় তাৰ মেকিং চাৰ্জটো ভালেখিনি হয় ছিংগাপুৰতো তাতকৈ ভালেখিনি কম কিন্তু লোকেল মেডটো অবভিয়াছলি বহুত কমতে পোৱা যায় মানে গোল্ডৰ চাৰ্জটো বেছিকেলি চেমে থাকে কিন্তু সেই কামবোৰ লৈ কি ডিজাইন হয় সেইটোৰ ওপৰত ফাইনেল প্ৰাইচটো ঠিক হয় আৰু और ये सब रिंग्स सब 22 कैरेट है ये 21 है मैडम 21 22 का कुछ नहीं हमारे पास और 22 बनाएंगे आपको चाहिए तो कस्टमाइज करेंगे ऑर्डर से ये सब अरेबिक डिजाइन है ना पूरा अरेबिक डिजाइन ये सब ट्रेडिशनल है আমি এখন এতিয়া ডায়মণ্ডৰ দোকানত আহিছোঁ এই ডায়মণ্ড দোকানখনৰ নাম কিয়া নাম হয় শ্বপকা স্কাই জুৱেলাৰী ইয়াতে গোটেই ডায়মণ্ড আছে আৰু ডায়মণ্ড কা যো প্ৰাইচ হতা হয় কিছ পে ডিপেণ্ড কৰতা হয় আপকা ৱেট পে ডিপেণ্ড কৰতা হয় ডায়মণ্ড কালাৰ ক্লাৰিটি ফোৰ্চি হো কে আতা হয় ইসমে হ্যাঁ হ্যাঁ উসকা হিসাব সে প্রাইস ফরক পড়েগা আনকাট মে জ্যাদা আনকাট মে প্রাইস কা কুছ গোটেই ডায়মণ্ডৰ কেটেগৰীবিলাক ডায়মণ্ড শ্বেপ কেনেকুৱা কাট কেনেকুৱা আৰু কালাৰ ক্লেৰিটি কেৰেট এই গোটেই ওপৰত ডায়মণ্ডৰ দামটো ডিপেণ্ড কৰে বেছ কৰকে প্ৰাইচ ডিপেণ্ড কৰে ৰাইট এইটো মানে ভাল ইনফৰ্মেশ্যন আপোনালোকে ডায়মণ্ড কিনিব গ'লে এইটো চাব পাৰে এইটো ইণ্টাৰনেশ্যনেল জেমলজিকেল ইনষ্টিটিউটৰ পৰা অহা আপোনালোক কাহাছিল আতে ইয়ে কালেকশ্যন হংকং চে অঁ ঠিক আছে থেংক ইউ থেংকছ এ লট হেভ এ গুড ডে বাই এয়া আমি গ'লছক ঘূৰিলোঁ আজি অকল চালোঁৱে কিনিবলৈ কেতিয়াবা বাধ্যত পৰিলে আহিম আজিতে সামৰিলো আশা কৰিছো ভিডিঅ'টো চাই ভাল পালে অঁ এইটো কৰিডৰ ঠিক আছে তেতিয়াহ'লে লগ পাম আকৌ বাই বাই